Hello guys, welcome back to my YouTube channel. So, aji recipe hoise matimaro gahori mangkho aru matimaro gahori mangkho ki dore bonai khabo pari moi take aji apnalokor majoloi loi aisu take to video tu arambho koru e dekhise protomote pyaaz jolukia ada nohor sob eneke ready korilolu lokote mati dali dekhise ya mati dali khini apnalke tiai nolobo mati dali asolte tiai meli bonale khabole bhal noy aru nikhise mati dali lokot moi eneke okoman saul loi loisu saul mane pray komi loisu saul tu dile mane bhal খাবলে আৰু লগতে এইফালে কেৰাহি পাতিলো কেৰাহি পাতি ইয়াতে মিঠাতেল অলপ দিম মানে মিঠাতেল বেছি লোৱা নাই মিজি হেতু গাহৰি মাংখৰ তেল মাংখ আনিছে আজি কেকানে মিঠাতেল কমাই দিছো এইফালে দেখিছে জালুক অলপ তিয়াই থৈছো আৰু লগতে এনেকে পিয়াজ দিলো পিয়াজৰ লগত জলকিয়া দিলো জলকিয়া দিয়াৰ পাছত পিচি থোৱা আটা নহৰু আৰু জালুক তেনেকে দি দিলো যে জালুক আটা নহৰু জলকিয়া দিয়াৰ পাছত এনেকে অকমান লৰাই দিম লৰাই দিয়াৰ পাছত আপোনালোকে মাংখখিনি দি দিব মাংখখিনি এনেকে মাংখ দিয়ার পাছত যদি গাহৰি মাংখ না থাকে আপোনাকে বেলেক মুৰ্গি মাংখ লব পাৰিব আৰু এনেকে দিলু মাংখখিনি দি দিয়ার পাছত আকৌ কমান টাইম মতে লৰাই দিব ব্ৰাউন কালৰ হোৱা লাগে মাংখখিনি মানে বেছিও হিজি যাব নিদিব মাংখখিনি অকমান মানে ব্ৰাউন কালৰ হোৱা লাগে হে লৰাই থাকিব মাংখখিনি লৰোৱাৰ পাছত আপোনাকে ইয়াতে নিমখ আৰু হালধি দিব ইয়াত মনত ৰাখিব বেলেক মছলাৰ দৰকাৰ নাই ইয়াত জালুক আদা নহৰু আৰু নিমখ জলকিয়া হালধি এইখিনিহে দরকার বেলেগ মশলা মই ইয়াত কোনো ব্যবহার করা নাই আর বেলেগ মশলা মশলা ব্যবহার করলে কি হয় মাটি দালি খাবলে বেয়া হব এয়া দেখিছে মই হালধি দিবলে লৈছো হালধি দিয়ার পাছত ইয়াতে নিমখ দিছো আপোনালোকে যিমান সোৱাদ অনুসারে দি লব আর তারপর এনেকে অকমান লড়াই দিছো গোটেইখিনি লড়াই মেলি এয়া এইটো আকৌ অকণমান টাইমৰ কাৰণে মই ঢাকি ৰাখিম ঢাকাৰ পাছত আপোনালোকে ইয়াত পাছ অলপ পাছতহে মাটিমাহ দিব লোকালক নিদিব এয়া দেখিছে এতিয়া মই মাটিমাহখিনি দিবলৈ লৈছোঁ মাটিমাহ এয়া মই তিয়াই থোৱা নাই ধুই মেলি লোকালক দি দিছোঁ মাটিমাহখিনি আচলতে তিয়াই মেলি কেতিয়াও নিদিব আৰু মাটিমাহ কুকাৰত দিলেও খাবলৈ বেয়া হয় এনেকৈ কেৰাহীতে দিব কেৰাহীত বনালেহে ভাল লাগে খায় আৰু মই ধুনীয়াকৈ সিজাকৈ বনাম ইয়াত দেখিছে মাটিমাহ আৰু গাহৰি মাংসখিনি এনেকৈ গোটেই মিক্স কৰি লৈছোঁ মিক্স কৰাৰ পাছত ইয়াত মই অকণমান টাইমৰ কাৰণে আকৌ ঢাকি ৰাখিম আপোনালোকেও ঢাকি ৰাখিব অকণমান টাইমৰ কাৰণে এয়া দেখিছে মই অকণমান টাইমৰ কাৰণে ঢাকি ৰাখিছোঁ আকৌ ইয়াতে ঢাকনটো খুলি চাইছোঁ যে এয়া অকণমান মানে হৈছেগৈ আৰু তাৰপাছতে আকৌ ইয়াত মানে পানী এড কৰিব লাগিব যিহেতু মাটিমাহত পানী লাগেই পানী দৰকাৰ মাটিমাহত পানীৰ দৰকাৰ কাৰণে মই ইয়াত পানী ইয়াত এক বাতিতকৈ অলপ আধা দিম আৰু ইয়াত মানে সিজিবলৈ যিহেতু টাইম লাগে মাটিমাহ সেইকাৰণে ইয়াত এক বাতিতকৈ বেছি দিব লাগিব এক বাতি আৰু আধা দিব লাগিব টিফিন বাতি এটাত ইয়াত দেখিছে মই ফুলকৈ টিফিন বাতি এটাত লৈ লৈছোঁ আপোনালোকে দি ল'ব অলপ বেছিকৈ দিব পানী যিহেতু সিজিবলৈ টাইম লাগে পানী দিয়াৰ পাছত পূৰা উতলিবৰ কাৰণে মই সিজিবৰ কাৰণে ঢাকন মাৰি থৈ দিম ইয়াত দেখিছে ঢাকন মাৰি থ'লোঁ এতিয়া চাওঁ উতলিবলৈ লৈছে ইয়াত দেখিছে মাটিমাহখিনি বহুত সোনকালে সিজিবলৈ লৈছে আচলতে এইটো পদ্ধতিত বনালে আপোনালোকে মানে মাটিমাহ বহুত তাক কম বেছি টাইম নালাগে কম টাইমৰ ভিতৰতে সিজিব এয়া দেখিছে খুব ধুনীয়াকৈ সিজিবলৈ আৰম্ভ কৰিছে আৰু অকণমান টাইম থ'ব লাগিব ইয়াত যিহেতু জোলখিনি কমি গৈছে ইয়াত আকৌ পানী অকণমান মই এড কৰিব লাগিব এয়া দেখিছে পানী অকণমান এড কৰাৰ পাছত এয়া আকৌ লৰাই দিছোঁ এনেকৈ হেতা এখন লৈ মেলি আপোনালোকে মাটিমাহখিনি অকণমান এনেকৈ ভাঙি ভাঙি দিব মানে মিক্স কৰি দিব তেতিয়া মানে ধুনীয়া হৈ খাবলৈ আৰু গাহৰি আৰু মাটিমাহ কাৰ কাৰ প্ৰিয় জনাবচোন আৰু কোনে কোনে খাই পাইছে এনেকৈ জনাব আমাৰ মিচিং মানুহবোৰেতো খায়েই আমাৰ মিচিং মানুহৰ সেইটো ফেভাৰেট হয় আৰু আৰু বাকী যোনে যোনে খাই কমেণ্ট বক্সত জনাবচোন আৰু এয়া সিজিবলৈ ল'লে অলৰেডি সিজিছে আৰু বেছি টাইম নল'লে আৰু এয়া এতিয়া দেখিছে আকৌ মই এনেকৈ হেতাখনেদি ভাঙি দিম মাটিমাহ মাটি দালিখিনি আপোনালোকে মনত ৰাখিব যে মাটিমাহ কেতিয়াও তিয়াই মেলি নবনাব আৰু কুকাৰত নবনাব কুকাৰত আৰু বনালে খাবলৈ বেয়া হয় আৰু তিয়াই মেলি বনালেতো আৰু খাবলৈ বেয়া হয় আৰু নিসিজে মাটিমাহখিনি এটা এটা হৈ থাকে এইটো ছিষ্টেমত বনাব আপোনালোকে মাটিমাহৰ লগত চাউল কেইটামান দি বনাব তেতিয়া মানে ধুনীয়াকৈ সিজে আৰু খাবলৈও ভাল হয় আৰু এনেকৈ মই এতিয়া জোল কম হৈ যোৱাৰ কাৰণে পানী অকণমান এড কৰিলোঁ পানী দিয়াৰ পাছত আকৌ অকণমান টাইম উতলিবলৈ দিলোঁ উতলিব দিয়াৰ পাছত এয়া দেখিছে মাটিমাহ
সিজিলে গাহৰি মাংস মাটিমা এতিয়া খাবলৈ ৰেডি হৈ গ'ল এয়া দেখিছে কি ধুনীয়াকৈ সিজিলে আৰু মানে ইয়াত মই কোনো খাৰ ব্যৱহাৰ কৰা নাই খাৰ দিলেও মানে কালাৰ এটা হয় আৰু খাবলৈও ভাল হয় খাৰ দিলে খাৰ মোৰ নাছিলে কাৰণে খাৰ চাৰ দিয়া নাই একো আপোনালোকে যদি খাৰ আছে দিব পাৰিব এয়া এতিয়া মই লাষ্টৰ সময়ত ধনিয়া এনেকৈ দি দিছোঁ ধনিয়া দিলেতো আৰু কি কম আৰু মাটিমা আৰু গাহৰি কাৰ কাৰ ফেভৰেট কমেণ্ট বক্সত জনাবচোন।